আৰক্ষীৰ জালত কিহুৰি ধৰ্ষণকাৰী ধিঙৰ জঘন্য কাণ্ডত জড়িত দুই লম্পটক গ্ৰেপ্তাৰ আৰক্ষীৰ ভুক্তভোগী কিহুৰিৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিত ঘটনাৰ দুটা দিনৰ পিছতেই ধিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দুই পাখণ্ড ইছৰাফিল হুছেইন আৰু ফুজাইল আহমেদক ঢিঙৰ লাঠিয়ামাৰি চৰত এগৰাকী কিশোৰী কণমানী ভাতৃৰ সৈতে বৃদ্ধা আইতাকক নদীৰ ঘাটত আগুৱাই দি ঘৰলৈ উভতি গৈ থকা অৱস্থাত ফুজাইল আৰু ইছৰাফিলে অপহৰণ কৰিছিল দুই পাখণ্ডই এখন মটৰ চাইকেলত বলপূৰ্বক অপহৰণ কৰি চৰৰ এডৰা জাৰণিৰ মাজত নিৰ্ধৰ্ষণ কৰিছিল পিছত কিশোৰীগৰাকীৰ ভাতৃয়ে চিঞৰ বাখৰ কৰাত ৰাইজে কিশোৰীগৰাকীক উদ্ধাৰ কৰে যদিও পলায়ন কৰিছিল দুই পাখণ্ড ঘটনা সন্দৰ্ভত ধিং আৰক্ষী থানাত কিশোৰীগৰাকীৰ পৰিয়ালে দাখিল কৰা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাই আটক কৰে দুই পাখণ্ড ফুজাইল আৰু ইছৰাফিলক সম্প্ৰতি ধিং থানাত দুয়োকে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে ৰূপহীহাটৰ পৰা মুজামিন হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ আৰক্ষীৰ জালত কিশোৰী ধৰ্ষণকাৰী ধিঙৰ জঘন্য কাণ্ডত জড়িত দুই লম্পটক গ্ৰেপ্তাৰ আৰক্ষীৰ ভুক্তভোগী কিশোৰীৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিত ঘটনাৰ দুটা দিনৰ পিছতেই ধিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দুই পাখণ্ড ইছৰাফিল হুছেইন আৰু ফুজাইল আহমেদক ধিঙৰ লাঠিয়ামাৰি চৰত এগৰাকী কিশোৰী কণমানী ভাতৃৰ সৈতে বৃদ্ধা আইতাকক নদীৰ ঘাটত আগুৱাই দি ঘৰলৈ উভতি গৈ থকা অৱস্থাত ফুজাইল আৰু ইছৰাফিলে অপহৰণ কৰিছিল দুই পাখণ্ডই এখন মটৰ চাইকেলত বলপূৰ্বক অপহৰণ কৰি চৰৰ এডৰা জাৰণিৰ মাজত নিৰ্ধৰ্ষণ কৰিছিল পিছত কিশোৰীগৰাকীৰ ভাতৃয়ে চিঞৰ বাখৰ কৰাত ৰাইজে কিশোৰীগৰাকীক উদ্ধাৰ কৰে যদিও পলায়ন কৰিছিল দুই পাখণ্ড ঘটনা সন্দৰ্ভত ধিং আৰক্ষী থানাত কিশোৰীগৰাকীৰ পৰিয়ালে দাখিল কৰা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাই আটক কৰে দুই পাখণ্ড ফুজাইল আৰু ইছৰাফিলক সম্প্ৰতি ধিং থানাত দুয়োকে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে ৰূপহীহাটৰ পৰা মুজামিন হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ